হয়, আজি আমাৰ কহৰা বনাঞ্চলৰ অন্তৰ্গত হালদিবাৰী যোনটো আমাৰ এনিমেল কৰিডৰ আছে, সেই কৰিডৰটোত এখন ট্ৰাকে প্ৰায় 11:40 বজাত এটা গঁড়ক খুন্দা মাৰে। তাৰ ফলত গঁড়টো অলপ আহত হয়। তাৰপিছত আমি গাড়ী এই কথাটো আমি অলমষ্ট 1 ঘণ্টামানৰ পিছত আমি চেন্সৰ কেমেৰাৰ পৰা আমি গম পালোঁ। তাৰপিছত ইমিডিয়েটলি আমি কলিয়াবৰ SDPOৰ লগত যোগাযোগ কৰি গাড়ীখন ডিটেইন কৰা হ'ল। আৰু NGTৰ যোনটো আমাৰ ধাৰ্য কৰা আমাৰ ফাইন আছে, সেইটো হিচাপে আমি গাড়ীখনক ফাইন বিহা হ'ল। বৰ্তমান 9,000 টকা জৰিমনা ভৰিছে গাড়ীখন। বৰ্তমান গড়টো মনিটৰিং কৰি থকা হৈছে আৰু এইটো কাইলৈ মানে গম পোৱা যাব কেনেকুৱা কি অৱস্থাত আছে। হয়, যিহেতুকে বৰষুণৰ বতৰ হৈ আছে, জীৱ জন্তুবোৰ অলপ মুভমেণ্টটো হালদিবাৰী যোনটো কৰিডৰ এৰিয়া আছে সেইটোত হৈ আছে। মই ৰাইজলৈ এটাই অনুৰোধ যাতে সেই এৰিয়াডোখৰত অলপ স্পীডটো কমাই অহা যোৱা কৰা যায়। হয়, গাড়ীখনৰ অলপ স্পীড আছিলে, যোনটো আমাৰ 40 কিলোমিটাৰ যোনটো ধাৰ্য কৰা আছে তাতকৈ বেছি আছিলে। অত্যাৱশ্যকীয় সামগ্ৰী সুলভ মূল্যত ক্ৰয় কৰিবলৈ আহক বোকাখাট JDSM মহাবিদ্যালয় সমীপৰ গোস্বামী ট্ৰেডাৰ্ছলৈ। গোস্বামী ট্ৰেডাৰ্ছ যোগাযোগ কৰক 9678295217 আৰু 7098603199 নম্বৰত। দিছ নিউজ ইজ স্পনচৰ্ড বাই ইউনাইটেড 21 হোটেল এণ্ড ৰিজৰ্ট কাজিৰঙা। ফৰ এচিষ্টেন্স এণ্ড বুকিংছ টক টু 8170011344 Love You Resort Kaziranga. For assistance and bookings, talk to 8822231163.